অসম স্বাস্থ্যসেৱাৰ শিৱসাগৰ অধিৱেশনত আপোনাৰ সভাপতি নিৰ্বাচনৰ কাৰণে আমি আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ তৰফৰ পৰা আহ্বান জনালোঁ। যথেষ্ট এইটো আশাৰ কথা, এইবাৰ সভাপতি নিৰ্বাচনৰ ক্ষেত্ৰতো সাহিত্যসভাই যি পদ্ধতিৰে সভাপতি নিৰ্বাচন কৰি আহিছে এই ক্ষেত্ৰত কিছু ব্যতিক্ৰম আমি এইবাবেই পালোঁ যে বোধহয় প্ৰথমবাৰ বাৰু এজন মুখ্যতঃ গীতিকাৰ, সুৰকাৰ, গায়ক হওক তেনে এজনক সভাপতি নিৰ্বাচন কৰিলে। অৰ্থাৎ সংস্কৃতিৰ অন্যান্য দিশো যে সাহিত্যসভাৰ লগত জড়িত এইটো বোধহয় সুন্দৰভাৱে এইবাৰ প্ৰমাণ কৰিছে। আমি আশা কৰিছোঁ সাহিত্যসভাক এটা গতিশীল দিশেদি এইজনক অপ্ৰত্যাশিতভাৱে দ্বিতীয় হ'ল বৰ সন্দিক্ষণত এনেকুৱা এটা গুৰু দায়িত্ব মই লাভ কৰিছোঁ। প্ৰথমেই গতিশীলতাৰ কথা আনিবলৈ গ'লেই মোৰ মনত প্ৰশ্ন হৈছে যে অতীতৰ পৰা টানিম বেছটো নে আজিৰ ৰিয়েলিটিৰ পৰা টানিম। অতীত অতীতলৈ উভতি কোনো চাব নোখোজে, অতীতলৈ একেবাৰে চাব নোখোজে, নেতিবাচকভাৱে অতীতলৈ চাব খোজে। অসম সাহিত্যসভা কোনো সাহিত্য বিষয়ে সভাই নহয়, অসমৰ বাবে মাৰমৰণীয় সংস্কৃতি প্ৰকাশ কৰোঁ, ই এখন মঞ্চ। এই সকলো দিশ সামৰি অৰ্থাৎ সাহিত্য সংস্কৃতিৰ বিকাশ প্ৰকাশ তথা প্ৰচাৰৰ ক্ষেত্ৰত আপুনি আপোনাৰ নিজা উদ্যোগত কিবা কৰাৰ কথা ভাবিছে নেকি? তাৰমানে এই মঞ্চত ভাবিছোঁ মোৰ এই ইমান বছৰৰ যিবিলাক প্ৰকাশ নকৰা অভিজ্ঞতা সেইবিলাক লৈহে মই আজি এই এখন লৈছোঁ। আৰু মোৰ নিজস্ব কিছু বক্তব্য আছে, কিছু আঁচনি আছে, আৰু সেইবিলাক তৎকালীন ফল পোৱা হ'ব লাগিব আৰু যুদ্ধকালীন গতি এই গতি আনিব লাগিব যেন পাইছোঁ। কাৰণ এই ভয়াৱহ সন্দিক্ষণত বিশেষকৈ আমাৰ ভাষাগোষ্ঠীসকলৰ মাজত যিটো ভুল বুজাবুজি আছে সেইটো প্ৰথমে নিকা কৰি লোৱা ভাল হ'ব। ব্ৰহ্মপুত্ৰই জানিব লাগে যে উপনৈত বা নিজৰাখিনি ব্ৰহ্মপুত্ৰ সহায় নকৰিলে ব্ৰহ্মপুত্ৰ নিজেও বৰ বাম হৈ যাব। সেইকাৰণে প্ৰথমেই মই বৰাকভেলীলৈ যাম, মই কোকৰাঝাৰলৈ যাম, মই ধেমাজিলৈ যাম, মই ডিব্ৰুগড় নৰ্থ কাছাৰীলৈ যাম, তেওঁলোকৰ লগত ডিছকাছ কৰিম ইমান দিনে অসম সাহিত্যসভাই কি কৰিব লাগিছিল বা তেওঁলোকৰ সমস্যাই পাইছিল সেইখিনিও এই অধিৱেশনত আনি এটা আলোচনা আৰম্ভ কৰিব খুজিছোঁ। দ্বিতীয়তে সৃজনী প্ৰতিভা যিসকলৰ আছে তেওঁলোকৰ কলমবিলাক ভাগৰি গৈছে নেকি? যদি ভাগৰিছে এনেকুৱা এটা পৰিৱেশ সৃষ্টি কৰিব লাগিব যে তেখেতসকলৰ প্ৰবীণ সাহিত্যিকসকলৰো মনোবেদনা জানিব লাগিব। দ্বিতীয় নবীনসকলৰ অভিমান মান অভিমান কিয় হৈছে সেই বিষয়েও খৰচি মাৰি আমি যেন আলোচনা কৰিব পাৰোঁ অধিৱেশন। মই ডাঙৰ এটা অভাৱ হৈছে বৰ্তমান প্ৰকাশনা, যিটো প্ৰকাশনা পৰিষদে দুই এখন মূল্যৱান কিতাপ এসময়ত প্ৰকাশ কৰিছিল কিন্তু যোৱা অন্ততঃ কেইবছৰমান সিও প্ৰায় স্থবিৰ হৈ গৈছে আৰু ব্যক্তিগত যিসকল প্ৰকাশক আছে দেখা যায় তেনেকৈ কিতাপ বিক্ৰী নহয় বুলি অভিযোগ কৰে বা লেখককো তেনেকৈ কোনো ধৰণৰ উৎসাহ বৰং লেখকসকল গৈ থাকিব লাগে তেওঁলোকক প্ৰকাশ কৰিব। এই ক্ষেত্ৰত সাহিত্যসভাৰ কিবা কৰণীয় আছে? মই সেই বিষয়ে কেইজনমান প্ৰকাশকৰ সৈতে কথাও পাতিছিলোঁ আৰু সাহিত্যসভাৰ নৱনিৰ্বাচিত সভাপতি হিচাপে হেনো ময়ো প্ৰচাৰ এতিয়া প্ৰকাশন পৰিসৰত মোৰ সভ্য পদ থাকিব, গতিকে মই এই বিষয়ে তেওঁলোকৰ লগত আলোচনা কৰিম। আৰু তুমি যিটো কথা কৈছা সেইটো কথা মই বহুদিনৰ পৰাই অনুভৱ কৰি আহিছোঁ, গতিকে প্ৰকাশন পৰিষদৰ কৰ্তব্য কি
সেই বিষয়ে খুড়চিমাৰী মই চাই তাৰপিছত তুমি কোৱা ধৰণেৰে এইবিলাক প্ৰকাশ নোহোৱা ভালকে সাহায্য নোপোৱা এইবিলাকৰ এটা মই বিশ্লেষণ কৰি এই তাত যেন গতি এটা আনিব পাৰোঁ তাৰ কাৰণে চেষ্টা কৰিম। আৰু এটা কথা দেখা যায় যে অসম সাহিত্য সভাই যথেষ্ট সংখ্যক কিতাপ প্ৰকাশ কৰিছে কিন্তু সকলো গুদামত পৰি আছে, বিক্ৰী নহয় আচলতে সেইবুলি কোৱা যায় কয়, কিন্তু বিচাৰিলেও সততে পোৱাও নহয়। এই যে বিক্ৰী নহয় বুলি কয় বা পৰি থকা অৱস্থাটো কি হৈছে? কি হৈছে তাত কোচিং লাগে, যেনেকে আমি এখন এটা গান গাই পেলাই ৰেকৰ্ড কৰি যদি দিওঁ, দিয়াৰ পিছত সেইটো পোষ্ট কৰিব লাগিব বা ছাবচিডি দি হলেও চৰকাৰে কিনি ল'ব লাগিব, চৰকাৰে কিনি ল'ব লাগিব। বেচা নাযায় বুলি পেলাই মহামূল্যৱান কিছুমান সৃষ্টি প্ৰকাশ নকৰি ৰখাটোতো প্ৰকাশন পৰিষদৰ কাম হ'ব নালাগে, চৰকাৰৰো কাম হ'ব নালাগে, প্ৰকাশন পৰিষদৰো সেইটো কাম হ'ব নালাগে, সাহিত্য সভাৰো হ'ব নালাগে। আৰু সাহিত্য সভাই ওতঃপ্ৰোতভাৱে পুষ্ট কৰি থাকিব লাগে এইবিলাক এই এই বিষয়কেইটাতো। আৰু এটা চবতকৈ ডাঙৰ কথা হ'ল আমাৰ সাহিত্য এই ভগৱত প্ৰসাদ বৰুৱাৰ আলমাৰিতে থাকিলে কোনো কাম নহয়, বিশ্ব দৰবাৰলৈ যদি নিব লাগে, আমি যদি যোৱা 50 বছৰৰ 5টা চুটি গল্পৰো ফ্ৰেঞ্চ আৰু ইংৰাজী ট্ৰান্সলেশ্যন পঠিয়াব পাৰোঁ বাহিৰলৈ, এতিয়া ৰিকগনিশ্যনৰ ফালে ভাল হয়, স্বীকৃতি পালে। এতিয়া উৰিষ্যা, উৰিষ্যাৰ কবিতাখিনি এনেকুৱা ইণ্টাৰনেশ্যনেল হেৰি পাইছে, অকল ইংৰাজীলৈ ট্ৰান্সলেট কৰিছে কোনোবা ভাল ভাল মানুহে কৰি পেলাই, বম্বেত এটা গোষ্ঠী আছে, তেওঁলোকে গোটেই পৃথিৱীলৈ লৈ গৈছে। আমাৰ সেই বিষয়ত কৰিবলগীয়া বহুত আছে বুলি ভাবোঁ, স্বীকৃতিৰ কাৰণে নহয়, ট্ৰান্সলেশ্যনত 50% প্ৰায় কমি যায়, সেইটো ৰবি ঠাকুৰেও কৈছিলে যে মোৰ গীতকেইটা ট্ৰান্সলেশ্যনত 50% কম হোৱাৰ পিছতো কিন্তু নোবেল প্ৰাইজ পালে। মই নোবেল প্ৰাইজৰ কথা কোৱা নাই, যিখিনি ভাল আছে এই গোটেইখিনি তাত বেড আছে, ইনডিফাৰেন্স আছে, গুড আছে, তাৰে ভালখিনি যদি আমি 5খন উপন্যাসো যদি যোৱা 50 বছৰত আমি বাহিৰলৈ পঠাওঁ বেলেগ এটা ভাষাত তৰ্জমা কৰি, সেই তাত নেশ্যনেল বুক ট্ৰাষ্ট আদিয়ে ইয়াত ক'ব পইচা নাই, সেই ট্ৰান্সলেশ্যন বিভাগটো এটা শক্তিশালী কাৰ্য বুলি থাকিব লাগিব, বুজিছেনে? তুমি যদি কথা কৈছে না, যদি কাম জগত সভালে যাব, জগত সভালে যাব কেনেকে? ইয়াতে যদি আলমাৰিত সোমাই থাকে, ইয়াতে প্ৰকাশন পৰিষদৰ আলমাৰিত যদি সোমাই থাকে, ইয়াতে ভগৱতী প্ৰসাদ বৰুৱাৰ হলত যদি সোমাই থাকে, কেনেকে থাকে? অসম সাহিত্য সভাৰ সভাপতি প্ৰত্যেকেই ঠিক একোটা আশা পোহে যে আমি কিবা এটা কৰিম আৰু পৰিকল্পনাও কৰে, কিন্তু কাৰ্যক্ষেত্ৰত দেখা যায় সেইটো সম্ভৱ হৈ নুঠেগৈ কিবা কাৰণত। ধৰক এনেকুৱাও কাৰণ হ'ব পাৰে নেকি যে ইয়াৰ সময়টো খুব কম, মাথোন এবছৰীয়া সময়, দ্বিতীয়তে টকা পইচা নাথানি তুমি কালি এজন মোৰ সাহিত্যিক বন্ধুৱে ক'লে, বৰ যশস্যমান মানুহে ক'লে যে প্ৰত্যেক সভাপতি একোজনকে আহে, আহি বহুত কিবা কৰিম বুলি ভাবে, কিন্তু সাহিত্য সভাৰ ভিতৰখন এনেকুৱা, এইটো মই কোৱা উচিত নহয়, ময়ো জানিব লাগিব, ময়ো জিতিব লাগিব, মোক ভয়ে খুৱাইছে কিছুমানে যে একো কৰিব নোৱাৰি, হাজাৰ কিবা থাকিলেও একো কৰিব নোৱাৰি, সেইটোৱে মোক অলপ ভীত কৰিছে কথাটো। কিন্তু তথাপি মই ভাবোঁ যে যুগ নতুন আহিছে, নতুন গতি আহিবই লাগিব, যদি অসমীয়া জাতিটো ভালকৈ বাচি থাকিব খোজে। এইটো কৰ্মৰত হ'বই লাগিব, এনেই ভাষণ দি অকল হেডলাইন দি আঁচনি কৰিলে নহ'ব, গতিকে এই এটা হ'ল ভাষাগোষ্ঠীসকলৰ
যদি বুঝা পড়াটা হওয়া নাই আর গালি পারিবলেও ইটুয়ে সেটু গালি পারিবলেও যদি প্ল্যাটফর্ম করে লওয়া হয় সাহিত্য সভা তেতিয়াহে সাহিত্য সভা হব বলে আমি ভাবো। দ্বিতীয়তে বাহিরলৈ নিয়া সাহিত্য ভালখিনি বাহির প্রচার করা, কারণ ভার্নাকুলার উপন্যাস লিখি কোনো কোনো দেশত নোবেল প্রাইজ পাইছে, মানে গ্রামার নোহা ইংরাজি লিখিও মানে ভাষা লিখিও তার উপন্যাস লিখিও নোবেল প্রাইজ পাইছে মানুষ। আমি যে কলো বাহির নিয়া আর ইয়াত আমার নতুন জেনারেশন যদি ওলাইছে লক্ষ্মীনাথ বেজবরুয়ার ডিটেলসটি বোধহয় ভালকে না জানে, গতিকে এই নতুন চামক যি নতুন চামিশ শতাব্দীত অসমখিনি তেওঁলোকে যদি ৰূপখিনি নিদিওঁ সেইটো প্ৰথম সেই এটা ডাঙৰ। আৰু এটা ভাবিছোঁ ৰুকি বান্ধিবলৈ আমাক এটা লিটাৰেৰী কমপ্লেক্স লাগিলে গুৱাহাটী নিচিনাকৈ। মই শুনিবলৈ পাইছোঁ যে কিছু মাটি আছে আমাৰ দিয়া গৈছে, তাত জ্যোতিপ্ৰসাদৰ আৰ্হিৰে মানে আমাৰ জ্যোতিপ্ৰসাদেৱে যে দিছিলে এটা আৰ্হি আৰ্কিটেকচাৰেল আৰ্হি এটা দিছিলে, তাতে ভিত্তি কৰি বিশ্ববিদ্যালয়ৰ কাৰণে যিটো দি গৈছিলে সেইটোৰ আৰ্হি মডাৰ্ণ আৰ্কিটেক্টে বাকীখিনি পূৰাই দি সেই 50 বিঘা মাটিত এটা লিটাৰেৰী কমপ্লেক্স কৰিব পৰা যায়। আর সেইটো কারণে টাকা পয়সা যোগাড় করবও পড়া যাবে, রাইজ রজা রজা সবর পড়া যাব। আর তার এনেকুৱা এটা ব্যবস্থা থাকা উচিত হব যে এটা রঙা লাইট টিপি দিলেই জোনাকী যুগৰ কোনে কোনে লিখিছিল ওলাই যায়, এজন লরেটর পড়া ছোৱালী এজনী গৈ পেলাই এইটো সৰু কথা ইলেকট্ৰনিক মেপ এখন যদি থাকে তেতিয়া ছুইজাৰলেণ্ডৰ পৰা অহা টুৰিষ্টজনেও গম পাব এই আৱাহন যুগত ইমানে অংকে লিখিছিল, এই যোৱা 10 বছৰত এইকেইজনে লিখিছিল, ইমানখিনি লিখিছিল। গতিকে তেনেকে সেইটো এটা সৰু কথা, কমপ্লেক্সটো গতিও থাকিব লাগিব, কমপ্লেক্সটো সাহিত্যৰ সৈতে সম্বন্ধ থকা সকলো আৰ্টছৰ গৱেষণা জ্ঞান থাকিব লাগিব। সেই এটা কথা ভাবিছোঁ, সেইটো কথা বোধহয় হ'লেই এবছৰ থাকিব লাগিব। এতিয়া এবছৰৰ কথাটো এবছৰ বৰ কম সময়, মই শুনিছোঁ 6 মাহমান গামোচাৰ শৰাই লওঁতেই যায় সভাপতিজন, সেইটো মই কৰিব খোজা নাই এতিয়া। এইবাৰ মই কামতে ওলাব খুজিছোঁ, আর কামত যলৈ যাম তাত যদি গামোচা সরাই দিয়ে নবন ইউনিভার্সিটি পাব বলে তেতিয়া আপত্তি নাই, কিন্তু অকল সেইখিনি লৈ 6 মাহ নষ্ট করা মই সাহিত্য সভায় আজি 4-5 বছর আগতে সাহিত্য সভার নিজাবলীয় একটা ন্যাস পুঁজি গঠনের চেষ্টা করেছিল, 1 কোটি টাকা লৈছিল। আচরিত ধরনের দুঃখর কথা যে আজিলৈকে সেই 1 কোটি টাকা সংগ্রহ করব নয় ন্যাস পুঁজি নাই পড়া, এই যে যদি পুঁজি আছে তার প্রায় 14 লাখ টাকা ধার আছে, গতিকে মই যদি পুঁজি পাম তার 14 লাখ টাকা ধার আছে। অথচ আমি তো বার্ষিক অধিবেশন যথেষ্ট জাকজমকতে পাতো, যথেষ্ট ডাঙরকে পাতো, এই এই ক্ষেত্রত এই জাকজমকতা কিছু হ্রাস করে আমি ন্যাস পুঁজিটি গঠন করা শক্তিশালী করা আপনি বিশেষ ভূমিকা সেই কথা তো মানে সাহিত্য সভাত সেইদিনাই কৈছিল, যেদিন আহি পেলাই মানে হস্তান্তর করবলে আসছিল লক্ষ্যদা তেতিয়াই কৈছো যে জাকজমকতা কমাব লাগিব, অর্থপূর্ণ বস্তুহে বেশি করব লাগিব, যে নে এই আলোচনাটো আমার বরাক জালি আর বাকি 3টা গোষ্ঠী জনগোষ্ঠীর কথাখিনি বড় ইম্পর্টেন্ট। নাচ গান বারো থাকিব, নাচ গান থাকিব, কিন্তু
প্ৰেক্টিকেল প্ৰেগমেটিক হ'ব লাগিব সব বস্তু। আৰু এবছৰ খুব কম হয়, এটা আলোচনা চলি আছে দুবছৰ কৰিবৰ কাৰণে, দুবছৰীয়া কৰিবৰ কাৰণে। সেইটো এতিয়া মই দুবছৰ থাকিম বুলি পেলাই মই জোৰ নিদিওঁ সেইটো, কিন্তু মই জোৰ দিম এইটোৱেই যে এবছৰ বৰ কম সময়। যিকোনো মই যদি আজি পাঁচ বছৰীয়া পৰিকল্পনা এটা লওঁ, লৈ এবছৰত মই হাল বাইহে দিব পাৰিম, তাৰ বাহিৰেতো নাঙল আৰু যোগাৰ কৰোঁতে যাব। সেইকাৰণে প্ৰথমৰ পৰাই কামত যাতে লাগি লাগে তেনেকুৱা এটা ব্যৱস্থা মই কম। আচলতে মানে কামৰ যিটো সীমা, ভৌগোলিক সীমা, সি অসমতে আবদ্ধ নহয়, সি যথেষ্ট দূৰলৈকে আছে। বিশেষকৈ আপুনি কলিকতা বম্বেত যথেষ্ট সময় থাকিবলগীয়া হ'ল, তেনে ক্ষেত্ৰত সুদীৰ্ঘ সময় আঁতৰি থাকিবলগীয়া হোৱাৰ বাবে সাহিত্য সভা পৰিচালনা কৰাত অসুবিধা হ'ব নহয়? কাৰণ মই 1993 চনৰ যিটো গোলা হৈ গৈছিল এই নতুন দায়িত্বটো পাই মই তাক অসমত বেছিভাগ সময় থাকি, মানে চাৰিভাগৰ তিনিভাগ অসমত থাকি, এভাগহে বাহিৰত আমাৰ সেই কাম কৰি থাকিব বাহিৰত। কাৰণ এতিয়া বাহিৰত যিকোনো এজনে থাকিলে মই বাহিৰত যিকোনো এজনে থাকিলে মই অসম সাহিত্যৰ কামেই দিল্লীৰ লগত সংগ্ৰাম কৰি থাকিম হয়তো, বা বম্বেত থাকিলেও মই প্ৰচাৰৰ ফালৰ পৰা মোৰ সাহিত্যিক বন্ধু যিসকলে ডাঙৰ ডাঙৰ কাগজ চলায় তেওঁলোককো মই অনুৰোধ কৰিব পাৰিম যে এশটা মডাৰ্ণ পোৱেট্ৰি, অসমীয়া পাঁচখন ড্ৰামা, বিজয় তেণ্ডুলকাৰকে ক'ব পাৰিম যে আপুনি পুষ্কৰক পাঁচখন ড্ৰামা এই যোৱা 15 বছৰৰ তাৰে এইকেইখন ভাল হৈছে অসম সাহিত্য সভাত, এতিয়া এইবিলাক কাম কৰি থাকিব পাৰিম। এনেইটো কৰি আছো তেনেকে, আৰু ইয়াত যদি মই ইয়াত নিজৰ ওপৰতে থাকিমে, থাকিলেওতো মই মাজে মাজে যাবই লাগিলে, কিন্তু যিহেতু এই ভাৰটো ললো, যিখিনি মোক অসমত মোৰ শাৰীৰিক উপস্থিতি য'ত দৰকাৰ হয় তাত সদায় মই থাকিম। আজি আপোনাক সভাপতি পাতিলে আৰু শিৱসাগৰ অধিৱেশনত ৰাজহুৱা ভাৱে এজন সম্পাদক নিৰ্বাচন কৰিব, সেইজনৰ লগতে আপুনি কাম কৰি জেগাৰিব লাগিব। এই মানুহজন যদি মই ভাবোঁ সভাপতিজনৰ মত সাপেক্ষে নিৰ্বাচন কৰা হয় বা নিৰ্বাচন নকৰি তেওঁক নিযুক্ত কৰা হয়, তেতিয়াহ'লে গোটেই কাম কৰা সহজ হয়। এই সম্পৰ্কে আপোনাৰ মত? একে মত তোমালোকৰ, এই সুবিধা হ'ব তেতিয়া, আৰু সুবিধা হ'ব তেতিয়াহে যেতিয়া লাইক মাইণ্ডেড জেনেৰেল ছেক্ৰেটাৰী হোৱা হয়, কাৰণ বেছিভাগ কাম তেওঁ কৰিব লাগিব। আপুনি যে এজন চিত্ৰকৰ এই কথাটো সদায় লুকাই আছে, এইটো মোৰ দুখ আছে। এতিয়া এনেকুৱা লাগিছে যে মই যদি এই সুদত খাই থাকিব পৰা যদি সেই পৰিমাণৰ টকাটো থাকিলহেঁতেন, তেতিয়াহ'লে মই ৰিটায়াৰ কৰি মই লিখিলোহেঁতেন আৰু আঁকিলোহেঁতেন। এতিয়া অসম সাহিত্য সভাৰ যিটো মণ্ডপ হ'ব, এই বিষয়ে আপুনি কিবা পৰিকল্পনা দিব নেকি? চিত্ৰৰ চিত্ৰ পৰিকল্পনা মই এনেই মনেৰে সেইসমূহ গৈ পেলাই আহোঁতে মই চাইছোঁ, ৰৈ পেলাই কোনখিনিত হ'ব, একেবাৰে বৰ হিষ্টৰিক প্লেচত হ'ব, য'ত জেৰেঙা পথাৰ আছে, য'ত জোখহী পথাৰ আছে, সেইখিনিত মই কেন্দ্ৰীয় চৰকাৰকে কম পঠাই কিবা ONGC আদিক কম, ৰিকুৱেষ্ট কৰিম যাতে লাইট এণ্ড চাউণ্ডৰ নিচিনা পাৰ্মানেণ্টলি সন্ধ্যাৰ লগে লগে তাত স্ক্ৰিপ্ট ৰাইটাৰে স্ক্ৰিপ্ট পঢ়িব, হওৱা আৰু চাউণ্ডেৰে তোমালোকৰ ৰেডিঅ' মানে অডিঅ' ধৰণেৰে হিষ্ট্ৰীটো সন্ধিয়া এটা সময়ৰ পৰা এটা সময়লৈ লাইট এণ্ড চাউণ্ডেৰে ঠিক যেনেকৈ ইজিপ্তত কৰিছে, পিৰামিডখিনিত কৰিছে, সেই ঘোঁৰা আহিল আমাৰ ইয়াতো কৰিছে, দিল্লীত লাল কিল্লাৰ ভিতৰত যে কৰিছে, ইমান ডাঙৰকৈ নকৰিলেও ইয়াত বৰ সুন্দৰ হ'ব বোধহয়। তেনেকুৱা এটা হিষ্ট্ৰীখন বা ৰেডিঅ' কমেণ্টেটৰ আবৃত্তিকাৰক এইবিলাকৰ দ্বাৰাই জীৱন্ত কৰি তোলাৰ ইচ্ছা এটা মোৰ আছে। আৰু
যেটো এতিয়া মই ভবা নাই, মই খুব ইচ্ছা আছিল মোৰ যে জ্যোতিপ্রসাদৰ সেই আর্হিৰে যদি প্যান্ডেল টেন্ডেলবিলাক হয়, কিন্তু এতিয়া পার্মানেন্ট কৰিবলৈহে চেষ্টা কৰিছোঁ। রিসেপশন কমিটিয়ে কি কি ভাবিছে মই এতিয়াও নাজানোতো, গতিকে তেওঁলোকক মই এটা ছবি তেওঁলোকৰ ছবিটো চাম কি তেওঁলোকে কৰিব খুজিছে। গতিকে যদি চিত্ৰকৰ হিচাপে কিবা এটা মোৰ কল্পনা আছে, সেই কল্পনাটো মই ব্যক্ত কৰিম, চাওঁ কি হয়। কিন্তু ছবি অঁকাৰ ছবি ন অঁকাৰ দুখটো কিন্তু ৰৈ গৈছে। আপুনি মই কেতিয়াবা ভাবিছিল নে অসম সাহিত্য সভাৰ নিচিনা অনুষ্ঠানত আপুনি কেতিয়াবা সভাপতি হ'ব? মই কেতিয়াও ভবা নাই আৰু ভবা নাই। সৰুৰে পৰাই গান গাই আহিছোঁ সাহিত্য সভাবিলাকত, একেবাৰে ৰঘুনাথ চৌধুৰীৰ সভাপতিত্বত সৰুৰে দেউলৰে গাইছিলোঁ, জ্যোতি গগৈদেৱে শিকাই দিছিল, বিষ্ণু গগৈদেৱে শিকাই দিছিল, তেতিয়াৰ পৰাই গান গাই আছিলোঁ। আৰু ভাবিছিলোঁ যিবিলাক মানুহে লেখে তেওঁলোকে গান চান গালে চাগে তেওঁলোক চোৱা হৈ যাব, এনেকুৱা ভাৱ। আৰু কেতিয়াও কিবা সাহিত্য কৰিম বুলি মই গান লেখা নাছিলোঁ। আৰু মই হেনো গদ্য শৈলীও এটা নতুন ধৰণৰ গদ্য শৈলীৰ আৱিষ্কাৰক নেকি, মই সেইটো প্ৰায় মই মোক বেণুধৰ শৰ্মাদেৱে কৈছিলোঁ, ভূপেন তোমাৰ গদ্য বিষ্ণুৰ গদ্য মানে বিষ্ণুদাস আৰু মোৰ গদ্য মানে তেখেতৰ গদ্য বহু মাইলৰ পৰা চিনিব পাৰি। আৰু ধুবুৰীত বোধহয় ধুবুৰী অধিৱেশনত বোধহয় সেইটো প্ৰকাশো কৰিছিল। এতিয়া গদ্য লেখোঁ লিখি গৈছোঁ, মই কেতিয়াও ভবা নাই যে কোনোবাই সাহিত্য বুলি ক'ব কোনোবাই নক'ব সেইটোও কেতিয়াও ভবা নাই, কাৰণ মই বহি মেলি কেতিয়াও একো লেখা নাই। মই আজি প্লেইনত লিখিছোঁ, মই ভ্ৰমণ কৰাটোৱেই আৰু উৰণীয়া কিবা সম্পাদক 18 বছৰ চলাইছিল আমাৰ প্ৰতিনিধিখন, গতিকে এই উৰণীয়া হিচাপেই কৰিছোঁ। গতিকে কেতিয়াও ভবা নাই যে এই এই এনেকুৱা সুন্দৰ অসমীয়া জাতিৰ বোধহয় সৰ্বশ্ৰেষ্ঠ সন্মান এইটোৱেই অসমীয়া জাতিটোৱে দিব পৰা, সেইটো যে মোক দিব সেইটো মই কেতিয়াও ভবা নাছিল। আৰু প্ৰথম কংগ্ৰেচুলেটৰী লেটাৰ এখন পাইছোঁ সেই নবকান্ত বৰুৱা, এতিয়া ৰিজাল্টটো আহি পেলাই দিয়াহিয়ে নাই, হেৰি সমিতিয়ে দিয়া নাই, কিন্তু 5টামান বজাত হেৰি পালোঁ, এই চিঠি এখন পালোঁ। তাত লিখিছে কি হাজৰি প্ৰীতিনীলৈ আছে অভিনন্দন দিলে, দিয়াৰ পিছত লিখিছে গানৰ পৃথিৱী আৰু সাহিত্যৰ পৃথিৱীখন একেই ভাষা আৰু কথাৰ পৃথিৱী নহয় জানো। আৰু এটা কৈছে যে আপোনাৰ অসম ভাৰত আৰু বিশ্ব এই তিনিওখন ঘৰেই তিনিখন জন্মভূমিৰ মাজত আপোনাৰ যিটো মনৰ ছবি আছে এই তিনিখন ঘৰৰ বিষয়ে তাত যেন সততে বাধা দিব নোৱাৰে, সেইকাৰণে আপোনাক ইয়ালৈ অনা হৈছে, এই এই ভাৰ দিয়া হৈছে। নবকান্ত বৰুৱাক অসমীয়া মানুহৰ কথা আহিছে আৰু আমি আশাও কৰিম সাহিত্য সভাই ঠিক সেই গতিৰে যেন মই চেষ্টা কৰিম, আৰু মই চেষ্টা কৰিম যাতে এই এবছৰত মই যথেষ্ট আন্তৰিকতাৰে কাম কৰিম বুলি ভাবিছোঁ। আৰু মোক যে ভাল পাইছে এই কথাটো সকলো গোষ্ঠী ভাষা ধৰ্ম নিৰ্বিশেষে ৰাজনীতি নিৰ্বিশেষে সকলোৰে মই অভিনন্দন পাইছোঁ। এই যিসকলক আমি কাৰোবাৰ শত্ৰু বুলি ভাবি আছোঁ বা কোন তেওঁলোকে ভাবি আছে সেইবিলাকেও ভাল পাইছে, কাৰণে মই যেন গ্ৰহণ মোক যেন গ্ৰহণ কৰিছে যে মই যেন কিবা এটা কৰিব পাৰিম, ৰাজনৈতিকভাৱে নহয় সাংস্কৃতিকভাৱে যদি মই মনৰ সেইটো অলপ বন্ধন কৰি যাব পাৰোঁ সেইটো, আৰু চৰকাৰক সোঁৱৰাই যাব পাৰোঁ এই প্ৰকাশন পৰিষদ আদিক যিয়ে যুদ্ধকালীনভাৱে কৰাৰ সময় আহিছে, কাৰণ এই জাতিটোৰ এইখিনি সম্পদ যদি আমি নতুন জেনেৰেশ্যনক দিব নোৱাৰোঁ তেন্তে সেই অসমীয়া চামেও একো নাজানিব। আৰু
পৃথিবীখন গ্লোবেল ভিলেজ হয়ে গেছে। আজি নাজিরাত লেখা এখন উপন্যাসে আজি নিউ ইয়র্ক প্রতিধ্বনিত হয়, বুঝছা? মাস কমিউনিকেশন পৃথিবীখন এনেকুৱা হয়ে গেছে যে এশটা অসমীয়া গল্প হয়তো হংকঙৰ আকাশত স্যাটেলাইটে দেখুৱাই আছে, বুঝছেন নাই? এই মহা রিভলিউশন যেটা আহিছে কমিউনিকেশনের, তার আমি সহায় লোক লাগে। এটা এশ বছরে যেটা হওয়া নাই, এবছরতে হয়ে যাব পারে, গতি সেইবিল সহায় লোম বলে ভাবি। আর যখন শরীরে টানে সিমানখিন মাতি মাতিয়ে ঘুরি, গ্রামে ভূঁয়ে ঘুরি, যখন পরিবেশ সৃষ্টি করে পো, আর মিডিয়ক্রিটিও গুছাব লাগবে আমি আমার সৃজন প্রতিভা। কিছু ভাগরি গেছে, কিছু মানে কই দিও আজি এই 78 সনের পর বা 68 সনের পর এটিালেক যার্ময়লত ধুমুহার মাঝে এখন গেছে তার পটভূমিকা এখন যুগজয়ী উপন্যাস ওলোয়া নাই, কব নয়তো লিখি আছে কোনোবাই, কিন্তু পাব লাগিছিল, পাব লাগিছিল। এই পরিবেশটা নাইকিয়া হওয়ার কিছু সেই মই দোষ নিদিও, পরিবেশ হয়তো কোবা সৃষ্টি হওয়া নাই, সেই পরিবেশটা অলপমান যদি করব পো ডর কথা হোক বলে মানে ভাবি।